শ্ৰোতাবন্ধু আপুনি শুনি আছে ৰেডিঅ' ব্ৰহ্মপুত্ৰ 90.4 FM শুনক আৰু আনন্দেৰে থাকক আৰু এইবাৰ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে লৈ আহিছোঁ ৰেডিঅ' ব্ৰহ্মপুত্ৰ 90.4 FMৰ বিশেষ অনুষ্ঠান ৰেডিঅ' পঢ়াশালী আৰু ৰেডিঅ' পঢ়াশালী অনুষ্ঠানটিৰ জৰিয়তে আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত উপস্থিত আছে ডিব্ৰুগড় লাহোৱাল শিক্ষাখণ্ডৰ চাউলখোৱা মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষাগুৰু শ্ৰীযুত ডিম্বেধৰ চেতিয়া ছাৰ আৰু আজি ছাৰে বিশেষভাৱে সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক ইংৰাজীৰ বিষয়ৰ পাঠদান আগবঢ়াব আৰু আজিৰ ইংৰাজীৰ বিষয়ৰ পাঠ্যপুথিখনৰ লেচন নাম্বাৰ 2 ছাৰে পাঠদান আগবঢ়াব আৰু এইখিনিতে বিশেষভাৱে জনাই দিব বিচাৰিছোঁ এই ৰেডিঅ' পঢ়াশালী অনুষ্ঠানটি ইউনিচেফ অসম ডিব্ৰুগড় জিলা প্ৰশাসন আৰু ডিব্ৰুগড় শিক্ষা বিভাগৰ সহযোগত ৰেডিঅ' ব্ৰহ্মপুত্ৰ 90.4 FM কেৱল আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে সজাই আনিছে। আহক উপভোগ কৰোঁ ৰেডিঅ' ব্ৰহ্মপুত্ৰ 90.4 FMৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে সজাই অনা বিশেষ লাইভ অনুষ্ঠান ৰেডিঅ' পঢ়াশালী। এয়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে পাঠভিত্তিক অনুষ্ঠান ৰেডিঅ' পঢ়াশালী। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই ডিম্বেধৰ চেতিয়া, চাউলখোৱা মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষক। তোমালোকক মই আজি ইংৰাজী বিষয়ৰ পাঠদান আগবঢ়াবলৈ আহিছোঁ। তোমালোকে শুনিবাচোন। ডিয়াৰ চিলড্ৰেন, ডু ইউ হেভ এনি এক্সাইটিং এক্সপিৰিয়েঞ্চ? তোমালোকৰ এনে কোনো উত্তেজনাপূৰ্ণ অভিজ্ঞতা আছে নেকি? এই ধৰা ৱাকিং এলোন অন দ্য ষ্ট্ৰীট এট নাইট, ক্লাইম্বিং অন বিগ ট্ৰিজ, ছুইমিং ইন আ ডিপ পণ্ড, etc. মই ভাবোঁ তোমালোকৰ বহুতৰে এনেধৰণৰ অভিজ্ঞতা হৈছে। যদিও তোমালোকে এতিয়া মনত পেলাব পৰা নাই, কিন্তু তোমালোকে এনেধৰণৰ কিছুমান কাম কাজৰ মাজেৰে অতিবাহিত কৰি আহিছা, হয়নে? যদিও তোমালোকে কৰা নাই, বেলেগৰ পৰা হয়তো শুনিছা বা বেলেগৰ এনেধৰণৰ কামবিলাক দেখিছা, ৰাইট? এই ধৰণৰ such kind of exciting or bold experience is known as adventure. What? Adventure means unusual or exciting experience. Again, tell me children, কোৱাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি যাৰ বাবে আগ্ৰহেৰে ৰৈ থাকোঁ, ক'ব পাৰিবানে? Yes, Durga Puja. Durga Puja is the biggest festival of our nation. বিহু আৰু কাতি বিহু, কেইদিনমানৰ আগতে কাতি বিহু আমি উদযাপন কৰিলোঁ। মাঘ বিহু আৰু এমাহ দুমাহৰ পাছতে আমি মাঘ বিহু পাম, নহয়নে? এতিয়া মাঘ বিহুৰ কথা কৈছোঁ। মাঘ বিহু or Bhugali Bihu celebration is really unique, নহয়নে? Children like you making bhelaghor and stay there at night and have lot of fun, right? গতিকে তাতকৈ ডাঙৰ কথা উৰুকা নিশাটো আৰু স্পেচিয়েল হয়। সেই উৰুকা নিশা তোমালোকৰ দৰে ল'ৰা ছোৱালীবিলাকে বিভিন্ন ধৰণৰ ৰং ৰহইচ কৰে। এতিয়া মই তোমালোকক তেনেধৰণৰ এটা গল্প ক'ম। তোমালোকে গল্পটো কি ক'ম ধৰিব পাৰিছানে? ইতিমধ্যে তোমালোকক ঘোষণা দি থকা হৈছেই। তোমালোকে উলিয়াই লোৱাচোন পাঠটোৰ নাম হ'ল উৰুকা এডভেঞ্চাৰ। উলিওৱাচোন বাৰু। এতিয়া তোমালোকে তলত থকা ছবিখন চোৱা, উৰুকা এডভেঞ্চাৰ, আৰু তাৰ তলতে থকা ছবিখনলৈ চোৱাচোন। হোৱাট ইউ হেভ চিন? ইটছ আ ভেজিটেবল গাৰ্ডেন, ৰাইট? হোৱাট থিংছ ইউ হেভ চিন দেয়াৰ? কি কি দেখিছা বাৰু কোৱাচোন? মানুহ দেখিছা, কেবেজ দেখিছা, বটল গাৰ্ড দেখিছা, পামকিন, ব্ৰিঞ্জল, ফেন্সিং, সেই যে দূৰত জেৰুৱা, ৰেডিছ, এইবিলাক দেখিছা নহয়নে? এই হাতত ল'ৰা এটাই মূলা এটা ধৰি আছে। আৰু বহুত বস্তু আমি এই পিকচাৰখনৰ পৰা উদ্ধাৰ কৰিব পাৰিম, নহয়নে? আৰু ল'ৰাকেইটাই কিবা এটা জুমি আছে, এজন বহি আছে, দেখিছা? বাৰু, এই গল্পটো মই তোমালোকক অসমীয়াতে ক'ম, শুনিবা দেই। শুনা, তেতিয়া ভাল লাগিব, নহয়নে? মহেন্দ্ৰ নামৰ এটা ল'ৰা আছিল। মৰমতে বন্ধুবোৰে তাক মহেন বুলি মাতিছিল। সদায় হাঁহি ফূৰ্তিৰ মাজত থকা মহেন স্বভাৱতে কথকি আৰু স্থিৰেৰে নথকা বিধৰ আছিল। এবাৰ মাঘ বিহু অহাৰ লগে লগে সঞ্জু, নান্টু, ৰিংকু আৰু ৰুমনে তাক লগ ধৰিলেগৈ আৰু উৰুকা নিশাটো কেনেদৰে অতিবাহিত কৰিব তাৰে চিন্তা চৰ্চা কৰিলে। তাই কেইজন বন্ধুৱে মহেনৰ নামটো উৰুকাৰ দুঃসাহসিক কাৰ্যৰ নেতৃত্ব দিবলৈ প্ৰস্তাৱ কৰিলে।
লগে লগে মহেনে উত্তেজিত হৈ আত্মবিশ্বাসেৰে সিহঁতলৈ চাই জঁপিয়াই উঠিল। সি কৈছিল বোলে সি যিকোনো দুঃসাহসিক কাৰ্যৰ বাবে সাজু। তাৰ পাছত সিহঁতৰ মাজৰ আটাইতকৈ জ্যেষ্ঠ সঞ্জু নামৰ সেই ল'ৰাটোৱে উত্তেজিত সুৰত কৈছিল, আমি ৰাতিটো ভেলাঘৰত কটাম। যেতিয়া সকলোবোৰ শুই পৰিব আমি ওলাই যাম আৰু আনৰ বাৰীৰ পৰা শাক পাচলি ছিঙি আনি পিছদিনা আৰু এটা ভোজ খাম। হয় হয়, এয়া আমাৰ পুৰণি প্ৰথা বুলি মহেনে ৰংমনেৰে হয় ভৰ দিছিল। খুব সোনকালে আচল উৰুকা ভোজ শেষ হৈছিল। প্ৰত্যেকেই খাই বৈ ঘৰা ঘৰি গুচি গৈছিল। কিন্তু আনৰ অনিষ্ট কৰিম বুলি পৰিকল্পনা কৰা সেই বন্ধুকেইটা পাছত থাকি গৈছিল আৰু একুৰা ডাঙৰ জুইৰ কাষত খাপ পিটি ৰৈছিল। যেতিয়া পাছ নিশা হৈছিল তেতিয়া মহেনে হঠাৎ থিয় হৈ বাকীবোৰক তাৰ পিছে পিছে আহিবলৈ নিৰ্দেশ দিছিল তাৰ দুঃসাহসিক কাৰ্যৰ বাবে। পথৰ একেবাৰে দাঁতিত থকা শান্তিৰামৰ ঘৰৰ ফালে সিহঁতে চিধাই বাট ললে। শান্তিৰাম আকৌ সেনাৰ অৱসৰপ্ৰাপ্ত লোক। খেতি কৰাটো তেওঁৰ চখ, মানে হবি। তেখেতৰ বাৰীত কবি, বেঙেনা, গাজৰ আৰু বিবিধ শাক পাচলিৰে ভৰি আছিল। সিহঁতে খুব লাহে লাহে খোজকাঢ়ি নঙলা মাৰি কেইডাল আঁতৰাই ৰাখিবৰ বাবে ৰৈ দিছিল। পাছত প্ৰত্যেকেই ভৰিৰ আগফালটোত ভৰ দি গেৰুৱা দাঙি শান্তিৰামৰ বাৰীত প্ৰৱেশ কৰিছিল। হঠাৎ মহেনে থমকি মনে মনে কৈছিল, ঐ আমি পাচলিবোৰ কিহত নিম? বেগ এটাও নানিলো দেখোন। চিন্তা কৰিব নালাগে, হাতত ভৰাই যিমান পাৰো নিম, এই বুলি বাকী কেইটাই উত্তৰ দিছিল। জানুৱাৰী মাহৰ ঠাণ্ডা বতৰৰ শীতৰ নিশা হোৱা হেতুকে চাৰিওফালে একো হাৰহুৰ নাই, নিমাত নিস্তব্ধ। এজনী সৰু ফেঁচা চৰাই কিছু সময়ৰ বিৰতিৰ মূৰে মূৰে এক আচহুৱা ভয় লগা মাত মাতি গোটেই পৰিৱেশটো ভয় লগা কৰি তুলিছিল। সিহঁত আটাইকেইটাই ভয় খাইছিল যদিও মুখত সাহস দেখুৱাইছিল। একেবাৰে প্ৰথমত থকা মহেনে মাজৰ শাৰী পাচলিৰ সোঁফালে কলা জাবৰৰ দৰে দম এটা লক্ষ্য কৰি থমকি ৰৈছিল। পিছে সেয়া জাবৰৰ দমহে, চিন্তাৰ কোনো কাৰণ নাই, এই বুলি আশ্বস্ত হৈছিল। কিন্তু যেতিয়াই ল'ৰাকেইটাই পাচলি ছিঙিবলৈ হাত মেলিছিল সেই দমটো জিকাৰ খাইছিল আৰু লগে লগে সিহঁতৰ ফালে তীব্ৰ বেগেৰে চোঁচা মাৰি আহিছিল। সেয়া পিছে শান্তিৰামৰ বাহিৰে আন কোনো নাছিল। তেওঁ উৰুকাৰ দুঃসাহসীয়ালসকলৰ বাবে গাটো এখন কম্বলেৰে ঢাকি জাবৰৰ দমৰ দৰে বহি ৰৈছিল। এইটো ভূত ভূত, পলা পলা, এই বুলি মহেনে ভয়তে চিঞৰিবলৈ ধৰিলে আৰু তৎক্ষণাৎ যেনি তেনি পলাই নঙলা পাৰ হৈ কোনোমতে নিজকে বচাই ৰাস্তাত উঠিলেগৈ। অৱশেষত উশাহ পুনৰ ঘূৰাই পাই মহেনে কবলৈ ধৰিলে, ধন্য প্ৰভু, আমি যে বাচি হাৰিলো। বাৰু আমি বাৰু বেলেগ ধৰণৰ সাহসী কিবাৰ কথা ভাবিব নোৱাৰোনে? এয়াই আছিল তোমালোকক ক'ব লগা গল্পটো। শুনিলানে? কেনে লাগিল বাৰু? নিশ্চয় ভাল পালা, নহয়নে? এতিয়া আমি এই সাধুটো, তোমালোকক মই যিটো অসমীয়াত সাধুটো ক'লো তোমালোকে শুনি হয়তো ভাল পালা, এই সাধুটো আমি ইংৰাজীত পঢ়িম। তোমালোকে এতিয়া ইয়াৰ যিবিলাক প্ৰনাউন্সিয়েশ্যন, সেই প্ৰনাউন্সিয়েশ্যনবিলাকত গুৰুত্ব দিবা দেই। খুব মই লাহে লাহে পঢ়ি যাম, তোমালোকে কিতাপ উলিয়াই লোৱা, লাইন বাই লাইন তোমালোকে চাই যাবা। ঠিক আছে, মই আৰম্ভ কৰোঁ। বাৰু, এয়া পাঠটোৰ নাম, নেম অফ দ্য লেচন ইজ উৰুকা এডভেঞ্চাৰ। ৰাইট? পিকচাৰখনৰ তললৈ আহা। মহেন্দ্ৰ, lovingly called Mohen by his friends, is talkative, restless, and always cheerful. On the eve of the Assamese harvest festival, Magh Bihu, this year,
his friends Sanju, Nantu, Rinku and Rumon visited him. It was the Uruka night. They proposed that Mohen should lead them in an Uruka adventure. Mohen jumped up excitedly and looked at his friends with an air of authority. He was ready for any adventure. Sanju, the eldest among them, said in an excited voice, "We will spend the night in our Belagor feasting house. When everyone else is asleep, we will go and pick vegetables and have another feast tomorrow." "Oh yes, it is our age-old custom. We must honor it," Mohen responded gleefully. Soon the grand Uruka feast was over. Everyone left for their respective homes. The mischievous five stayed behind, huddling around the big fire. When it was past midnight, Mohen rose and commanded the others to follow him in their nocturnal adventure. They made straight for Santiram's house at the end of the lane. Santiram was a retired army man and farming was his hobby. His garden was full of cabbages, brinjals, carrots and other seasonal vegetables. They walked quietly, pausing just to put aside the bamboos of the Nongola gate and tiptoed into Santiram's garden. Then Mohen stopped suddenly. "What will we carry the vegetables in? We didn't bring a bag." "Never mind. We will carry as much as possible in each hand," the prince replied. It was all very silent in the cold January night. The nightjar, a small species of owl, was screeching eerily at regular intervals. It made the atmosphere all the more haunting. They were all very frightened but put on brave faces. Mohen, who had walked ahead of the others, noticed a black heap right in the middle of the rows of vegetables. He thought it was a harmless pile of garbage. But as the boys stretched their hands to pick the vegetables, the black heap suddenly jerked up. To their utter horror, it dashed towards them at great speed. It was none other than Santiram, who had been sitting like a black heap wrapped in a black blanket, waiting for such Uruka adventurers. "Oh my good lord, it's a ghost! Run, run, run!" Mohen screamed. They all dashed past the open Nongola and then to the road. The boys ran frantically like antelopes and made good their escape. Soon they were out of the reach of the army men. Finally, regaining his breath, Mohen exclaimed, "Thank God we are all alive. But can we not think of other types of adventures?" So this is all about English reading of the story. এতিয়া মই তোমালোকক ইয়াৰ যিবিলাক word meaning আছে, word meaning বিলাক ইংলিছত কৈ দিম. তোমালোকে বহি কলম উলিয়াই লোৱা. Open your pen and paper and write down meanings of the hard words, difficult words. Okay? Again, প্ৰথমলৈ আহা. মই লাইন বাই লাইন কৈ wordটো কম, তোমালোকে লিখি ল'বা. Okay? Mohendra lovingly. Lovingly means what? With love. With love. Called Mohen by his friends is talkative. এটা talkative to লিখা. Talkative.
Talkative means fond of talking. Right? Holne? Fond of talking. Then restless. Restless means স্থিৰেৰে থাকিব নোৱাৰা অসমীয়াত আৰু ইংৰাজীত হ'ব unable to take rest as a result of anxiety. Unable to take rest as a result of anxiety. তাৰপিছত আহোঁ always cheerful. Cheerful, happy. Happy বুলি লিখি থোৱা jolly, happy. Okay? On the eve, এই phrase-টো এইটো লিখা on the eve. On the eve means just prior to. তাৰমানে just আগৰ আৰু মাঘ বিহুৰ আগদিনাখন এইটো just prior বুলি কৈছে. On the eve বুলি কৈছে. Harvest festival. Harvest টো এইটো গম পাইছা তোমালোকে কৃষিৰ লগত জড়িত এটা উৎসৱ বুলি কৈছে ফেষ্টিভেল উৎসৱ. মাঘ বিহু this year his friends কোন সঞ্জু নান্তু ৰিংকু and ৰুমন visited him. It was the URUKA night. They proposed to লিখি লোৱা proposed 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 means put forward a plan or suggestion. কি লিখিবা put forward a plan or suggestion. লিখিলা তাৰ পাছত আহোঁ Mohan should lead them in an URUKA adventure. Mohan jumped up excitedly to লিখি ল'ব পাৰা excitedly in a very enthusiastic and eager manner. খুব মানে আগ্ৰহেৰে excitedly looked at his friends with an air of authority. এই phrase টো লিখি লোৱা air of authority. Air of authority means the quality of being confident and being able to control people. The quality of being confident. সেইটো লিখি থলে হ'ব. He was ready for any adventure. Adventure meaning to তোমালোকে পালাই ওপৰত. তাৰপিছত আহোঁ next paragraph. Sanju, the eldest among them, said in an excited voice, we will spend the night in our velagor meaning to pala feasting house. তাত দিয়া আছে. When everyone is asleep, we will go and pick vegetables and have another feast tomorrow. সেইটো হৈ গ'ল. Next paragraph লৈ যোৱা এটা ছুটি paragraph আছে. Oh yes, it is our age old custom. এই কাষ্টমটো এটা খুব দীঘলীয়া ইয়াৰ মিনিংটো তোমালোকে এতিয়া লিখিব নালাগে মই কৈ দিছোঁ জাষ্ট শুনি লোৱা তোমালোকে ডিকচনেৰী চাই পেলাই লিখি ল'বা a traditional and widely accepted way of behaving or doing something that is specified to a particular society. এইটো তোমালোকৰ পিছফালে যিবিলাক কাৰ্য কৰিবলৈ দিয়া আছে তাতো আছে এইটো নিলিখিলেও হ'ব. তাৰপিছত যাওঁ we must honor it. এইটো হনাৰ বুলি নপঢ়িবা বহুত ষ্টুডেণ্টে হনাৰ বুলি পঢ়ে ৰাইট এইটো হনাৰ নহয় অনাৰ ওকে এইচ টো সাইলেন্ট লেটাৰ হৈ যায় অনাৰ HONOUR honor it. Mohan responded means what? Responded. Say something in reply. লিখিলা say something in reply. তাৰপিছত আহিলে gleefully pronunciation to gleefully means what? In a joyful manner. আনন্দেৰে তাৰ মানে soon the grand to magnificent খুব সুন্দৰ grand means magnificent লিখি থোৱা magnificent beautiful বুলি লিখিব পাৰা magnificent URUKA feast was over. Everyone left for their respective homes. নিজৰ ঘৰলৈ গ'ল আৰু সেইটো কৈছে আৰু এটা word difficult word পাইছো এটো লোৱা the mischievous pronunciation to কি mischievous লিখি লোৱা mischievous means intended to cause harm or trouble. Intended to cause harm or trouble to others. Intended to cause harm or trouble to others. Okay? Mischievous. 5. Stayed behind. তারপর ইটো লিখা huddling. Huddling means heap together. HEAPAP together. Heap together. Okay, around the big fire. When it was past midnight, Mohan rose and commanded etu pariba ordered the others to follow him in their nocturnal. Yes, etu eta difficult word. Nocturnal means what? Nocturnal, done at
night jitu rati kora jay tenukwa nocturnal adventure they made straight directly for Shantiram's house at the end of the lane. Shantiram was a retired army man, retired to gombaisa obokor prapto, and farming was his hobby. His garden was full of cabbages, brinjals, carrots and other seasonal vegetables. Elge hoy gol. They walked quietly নহয় এটো quietly, pausing মানে ৰৈ দিয়া, just to put aside the bamboos of the nongola cat and tiptoed এটো লিখি লবা tiptoed ইয়াৰ pronunciation to আৰু ইয়াৰ এইটো meaning to হল walk carefully and quietly with one's heels raised. Walk carefully and quietly QUIETLY with one's heels raised. Okay, then yes, quietly pausing, yes, nongola, oh yes. Then Mohen stopped suddenly. What will we carry the vegetables in? We didn't bring a bag. Never mind, we will carry as much as possible in each hand, the friends replied. Then it was all very silent in the cold January night. The nightjar meaning to a small species of owl, এটা হৰু প্ৰজাতিৰ এটা কি বুলি কৈছে ফেসা বুলি কৈছে, was screeching আৰু eerily এই দুটা word লিখিলো. Screeching means all তোমাৰ give a loud cry or piercing cry, give a loud harsh piercing cry বুলি আছে. আৰু eerily means in a strange and frightening manner. Eerily means in a strange and frightening manner, right? At regular intervals it made the atmosphere গোটে পৰিবেশটো কেনেকুৱা কৰিছিল all the more haunting means bring strong feelings to mind. Bring strong feelings to mind, to haunting to frighten বুলি লিখি দিব পাৰা, frighten. They were all very frightened but put up on brave faces. তাৰ পিছত আহা Mohen, who had walked ahead of the others, noticed a black heap right in the middle of the rows of vegetables. He thought it was harmless pile of garbage. But as the boys stretched to likhi lobo para, stretch, extend a part of one's body to its full length. Extend a part of one's body to its full length. Stretch means. Tarpason stretch their hands to pick the vegetables. The black heap suddenly jerked up. Jerk up means to move or cause to move in a irregular motion. To move বুলি লিখি থোৱা. To their utter horror, it dashed towards. Dash means to move with sudden speed. Dashed, D-A-S-H-E-D. Dashed means to move with sudden speed, right? It was none other than Shantiram, who had been sitting like a black heap, wrapped, W-R-A-P-P-E-D, wrapped means covered with, wrapped in a black blanket, waiting for such URUKA adventurers. Oh my good lord, it's a ghost গম পাইছা ভূত. Run, Mohen screamed. এটো scream to লিখা, scream, give a long loud piercing cry. Scream to like আগতে এটা পাই গৈছিলো নহয় আমি, হেতুৰ দৰে piercing cry, right? Then they all dashed past the open nongola and then to the road. The boys ran frantically to লিখিলো, frantically in a hurried and unorganized manner. লিখিলা like antelopes to এটো কি হ'ব তোমাৰ deer like animal, মানে হৰিণাৰ দৰে এটা প্ৰজাতিৰ প্ৰাণী, আৰু ইয়াৰ হিংকেটা কেনেকুৱা আপওয়ার্ড পইন্টেড হৰ্ন আছে ইয়াৰ দেই. ইয়াক ইম্পালা বুলিও জনা যায়, তোমালোকে ডিসকভাৰী চেনেল যদি চাইছা তাত দেখিছা ইম্পালা কৈ থাকে. এন্টিলপস ই জপিয়াই যায় ঠেং দাঙি and made good their escape to জানিছা পলাই হৰা, escape. Soon they were out of the reach of the army men. Finally regaining his breath, উশাহ ঘূৰাই পোৱাৰ পাছত কি কৈছে Mohen exclaimed. Exclaim means
exclaimed, cry out suddenly in pain, cry out suddenly in pain মানে খুব দুখত যন্ত্ৰণাত কান্দি উঠা exclaimed. Then thank God we are all alive, but can we not think of other types of adventures? ইমানেই আছিলে আশা কৰিছোঁ তোমালোকে টান টান ৱৰ্ডবিলাক লিখি ল'লা যদি লিখি নাই লোৱা তোমালোকে পাছত চেষ্টা কৰিবা ডিক্সনেৰীত চাবা এতিয়া মই ভাবোঁ তোমালোকে ইংৰাজীত পাঠটো পঢ়িব পাৰিবা হয়নে অলপ তোমালোকে ঘৰত অভ্যাস কৰিবা now come to the question answers আমি এতিয়া কুৱেশ্যনছখিনি আমি ডিছকাছ কৰিব বিচাৰিছোঁ তোমালোকক মই সুধিম তোমালোকে নিজে চেষ্টা কৰিবা নহ'লে মই তোমালোকক কৈ দিম ফাৰ্ষ্ট ওৱান ইজ এক্টিভিটিজ তালৈ যোৱা who was the leader of the boys in their adventure on URUKA night কোন আছিলে বাৰু লিডাৰ ভেৰি সিম্পল এটো মহেন মহেন দি পেলাই কুৱেশ্যনটোতে এনসাৰটো আছে সো এডখৰ তাত লিখি দিবা মহেন was the leader তাৰ পৰা লিখি যোৱা হুটোত মহেন লিখি দিয়া তাৰ পিছত was the leader of the boys in their adventure on URUKA night question mark to অতৰাই দিয়া তাত কি দিয়া ফুল ষ্টপ দি দিয়া হৈ গল ভেৰি সিম্পল দেন question number b লে যোৱা what were the names of Mohen's friends Mohen's friend বিলাক কোন কোন আছিল নামবিলাক লিখি দিলে হৈ গল ভেৰি সিম্পল Mohen's friends were Sanju Nantu Rinku and Rumon right then question number c লে যোৱা what did they propose to Mohen on URUKA night সিহঁতে মোহেনক কি প্ৰপ'জ কৰিছিলে URUKA নাইটৰ দিনা they proposed Mohen to lead them on URUKA Adventure হয়নে আছিল নাই URUKA নাইটত বা URUKA নাইট ইহঁতক লিড কৰিবলৈ প্ৰপ'জ কৰিছিলে what was the age old custom that Mohen was referring to d2 still vegetables from the villagers garden on URUKA night is referred as old age custom by Mohen নহয়নে বাৰু মহেনে এটো কথাই কৈছিলে যে আনৰ বাৰীৰ পৰা শাকপাচলি চুৰ কৰা হেটো এটা আমাৰ পুৰণি পৰম্পৰা গতিকে আমি হেটো কৰিম হে ধৰণে কৈছিলে নহয়নে দেন what was Mohen's reaction to their proposal মোহেনৰ প্ৰপ'জেলটো কি ৰিএকচনটো কি আছিল কেনেকুৱা ৰিএকচন দেখুৱাইছিলে Mohen jumped up excitedly and looked at his friends with full of confidence when they proposed his name হয়নে তাৰ পাছত what was Mohen's question number f লৈ যোৱা what did the boys do after the feast ভোজৰ পাছত লৰাখিনি কি কৰিম বুলি ভাবিছিলে what did the boys do কি কৰিলে after the feast boys were stayed in the ভেলাঘৰ নহয়নে ভেলাঘৰ থাকি গৈছিলে and gathered together আৰু গোট খাই আছিলে around the big fire হেই ডাঙৰ জুইকুৰাত গোট খাই আছিলে after last midnight they went for picking vegetables from Santiram's garden Santiramৰ গাৰ্ডেনৰ পৰা শাকপাচলি আনিবলৈ গৈছিল হয়নে who was Santiram এটো very simple তোমালোকে পাৰিবা হয়নে Santiram was a retired army man whose hobby was farming right হেটো ইজি question number 8 লৈ যোৱা why was Santiram sitting wrapped in a black blanket হেটো first part আৰু এটা part দিছে where was Santiram sitting ক'ত Santiram বহি আছিল first part to লৈ যোৱা Santiram was sitting wrapped in a black blanket for URUKA adventurers হয়নে এই URUKA দুহাহিয়াল সকলৰ বাবে তেওঁ ৰৈ আছিল adventurers তাৰ পিছত next part to লৈ আহা he was sitting right in the middle of the rows of vegetables হেটো তাৰ পিছত আই লৈ যোৱা what was the black heap of garbage that Mohen noticed Mohene যেটো নটিস কৰিছিলে black heap হেটো প্ৰকৃততে মানে হেটো কি আছিল হেটো লিখিবা it was nothing but Santiram that Mohen noticed as black heap of garbage then question number j লৈ যোৱা what made the night appear more haunting গুটেই ৰাতিটো যে ভয় লগা হৈ পৰিছিল কিয় বাৰু strange cry of the night jar in a regular intervals made the night more haunting বেছি ভয় লগা কৰি তুলিছিল হয় না বাৰু এই নাইট jar জনী মাতটোৱে হেতু তাৰ পিছত question number k লৈ যোৱা why did the boys run away from the gardener পৰা লৰা কিটা কিয় দৌৰি পলাই গৈছিল বাৰু when the black heap jerked up যেতিয়া হি কলা দমটো যেতিয়া জাৰ্ক খাই উঠিছিল মুভ কৰিছিল and dashed towards them আৰু suddenly হিহঁতলৈ খেদি আহিছিল
they were frightened, সিহঁতে ভয় খাইছিলে, and suddenly flew away from the garden. তাৰপিছত সিহঁতি গাৰ্ডেনৰ পৰা গুচি আহিছিলে, হয়নে? What happened when the boys were about to pick the vegetables? কি হৈছিলে যেতিয়া সিহঁতে ভেজিটেবলছখিনি ছিঙিবলৈ লৈছিলে? একেটা কথাই হ'ব, the black heap jerked up and ran towards them when they were about to pick the vegetables. যেতিয়া সিহঁতে শাক পাচলিখিনি ছিঙিবলৈ ষ্ট্ৰেটছ হাতখন মেলিছিলে. Who did the boys think chased them? ল'ৰাবোৰে সিহঁতক কোনে পালে বা কোনে খেদিলে বুলি ভাবিলে বাৰু? They thought that it was the ghost who chased them. এইটো ভূত আছিলে যিয়ে নেকি সিহঁতক খেদিলে সেই বুলি ভাবিছিলে, কাৰণ ভূতৰ দৰে ব্লেক ব্লেংকেট এখন লৈ আছিলে ন, সিহঁতে ধৰিব পৰা নাছিলে. তো এইখিনি আছিলে কুৱেশ্যন এনচাৰ্ছখিনি. তাৰপিছত মই তোমালোকক কুৱেশ্যন নম্বৰ 2 লৈ আহাচোন. ইয়াত তোমালোকে এইখিনি কৰিব পাৰিবা, ভেৰি চিম্পল, খেলি মেলিকৈ দিয়া আছে চোৱা. ইয়াত তোমাৰ হেৰিটো হ'ল কি, কামটো হ'ল ইউ আৰ টু এৰেঞ্জ দ্য চেণ্টেঞ্চেছ, ৰাইট? 1 2 3কৈ এনেকৈ এৰেঞ্জ কৰিব লাগে. মই তোমালোকক এটা কৈ দিছোঁ, 1 নম্বৰটো হ'ব C2, সঞ্জু, নান্টু, ৰিংকু, ৰুমন এণ্ড মহেন প্লেন এণ্ড এডভেঞ্চাৰ অন উৰুকা নাইট. সেইটো 1 নম্বৰত আহিলে. তাৰপিছত 2 নম্বৰটো আহিব তোমাৰ E2, জাষ্ট পাষ্ট মিড নাইট দ্য 5 বয়জ হেডেড টুৱাৰ্ডছ শান্তিৰামছ ভেজিটেবলছ গাৰ্ডেন. এই দুটা কৈ দিলোঁ, বাকীকেইটা তোমালোকে মিলাবা, তোমালোকে নিজে কৰিবলৈ ট্ৰাই কৰিবা. তাৰপিছত আমি কুৱেশ্যন নম্বৰ 3 লৈ গৈছোঁ. ইয়াত তোমালোকক দুটা বক্স দিয়া আছে, দেখিছানে? এই বক্স দুটাৰ সোঁহাতে যিটো ৰাইট হেণ্ড ছাইডত আছে কি তোমাৰ ডেছক্ৰিপশ্যনছখিনি দিয়া আছে, বৰ্ণনাখিনি, আৰু লেফ্ট হেণ্ড ছাইডত দিয়া আছে কি তাৰ নেমছখিনি দিয়া আছে, হয়নে? এইখিনি তুমি মেটচ কৰিব লাগে, এইখিনি তাৰমানে মিনিংখিনিৰ লগত ইয়াৰ মেটচ কৰিব লাগে, বা ইয়াৰ ডেছক্ৰিপশ্যনছখিনিৰ লগত, চৰি. এতিয়া নাম্বাৰ এটো চোৱা, উৰুকা. উৰুকাটোৰ লগত কোনটো মিলিব? গোটেইকেইটা পঢ়িলা তুমি, চালা, লাষ্টতো মিলিব, হয়নে? 6টো দ্য এনুৱেল ফিষ্ট এহেড অফ মাঘ বিহু, সেইটো উৰুকাৰ লগত মেটচিং হ'ল. তাৰপিছত বিটো শান্তিৰামটো অবভিয়াছলি তোমালোকে পাৰা, তাৰ হুৱা শান্তিৰামত কৰি আহিছা, গতিকে সেইটো কেনেকৈ মিলাবা? শান্তিৰাম a retired army man who was interested in farming, সেইটো দি দিলা, মিলাই দিলা. ঠিক তেনেকৈ বাকীকেইটা মিলাব পাৰিবা চাগে, নহয়নে? চিটো চোৱা, সঞ্জু, নান্টু, ৰিংকু এণ্ড ৰুমন, সেইটো কি? দ্য 4 ফ্ৰেণ্ডছ অফ মহেন্দ্ৰ, সেইটো ধুনীয়াকৈ তুমি মেটচিং কৰি দিলা, ৰাইট? তো এনেকৈ বাকীকেইটা তোমালোকে কৰি পেলাবা. পাৰিবা? নিশ্চয় পাৰিবা, মোৰ বিশ্বাস আছে তোমালোকে পাৰিবা. চেষ্টা কৰিলে নোৱাৰা কাম একো নাই, সকলো পৰা যায়, ঠিক আছে? নিজে অকণমান খালি ধ্যান দিব লাগে. তাৰপিছত কুৱেশ্যন নম্বৰ 4টো লৈ যোৱাচোন. তাত কি হ'ল, ইয়াতে বাওঁ চাইডে বক্স যিটো আছে তাতে কিছুমান ৱৰ্ড দিয়া আছে, আৰু সোঁহাতে যিখিনি দিয়া আছে সেইখিনি ইয়াৰ অৰ্থখিনি দিয়া আছে. এই গোটেইকেইটা মই তোমালোকক কৈয়ে দিলোঁ, হয়নে? গোটেইকেইটা তোমালোকক মই কৈ দিলোঁ, ইয়াৰ মিনিং 2 3 4 5 5টা ৱৰ্ডৰ ধুনীয়াকৈ ইয়াত লিখিত ৰিটেন মিনিংছ ইয়াত দিয়া আছে. চ' নাও ইউ আৰ টু মেটচ উইথ দ্য মিনিংছ, ৱৰ্ড উইথ দ্য মিনিংছ. ভেৰি চিম্পল, মই তোমালোকক ক'লোৱে, প্ৰপ'জটো চোৱা, টু ছাজেষ্ট এ প্লেন, এন আইডিয়া এটচেট্ৰা, সেইটো দিলা. তাৰপিছত ৰেষ্টলেছ, আনএবল টু ষ্টে ষ্টিল, স্থিৰ নথকা, আনএবল টু ষ্টে ষ্টিল. তো এনেকৈ মিলাই গ'লে, সেই ফ্ৰেণ্টিকেলিটো পাইছিলোঁ চোৱা, ফ্ৰেণ্টিকেলিৰ মিনিংটো কি? ডান কুইকলি এণ্ড উইথ এ লট অফ এক্টিভিটি বাট ইন এ ৱে ডেট ইজ নট ভেৰি ৱেল অৰ্গেনাইজ, এইটো এটা দীঘলীয়া মিনিং. গতিকে এইখিনি তোমালোকে মিলাব পাৰিবা বুলি মোৰ দৃঢ় বিশ্বাস. তাৰপিছত কুৱেশ্যন নম্বৰ আমি 5লৈ যাওঁচোন. ৰিড দ্য লেচনছ ওৱান্স এগেইন এণ্ড ৰাইট ইন দ্য বক্স দ্য নেমছ. এতিয়া তোমালোকে নামখিনি লিখিব লাগে. ইয়াতে 5 নম্বৰ তোমালোকে এটা চেণ্টেঞ্চ দিয়া আছে, কোনটো পেৰাগ্ৰাফৰ আৰু কোনে কৈছে, হু ছেইড. ফাৰ্ষ্টটো চোৱা, মই ফাৰ্ষ্টটো কৰি দিছোঁ, বাকীকেইটা তোমালোকে নিজে বিচাৰি ল'বা. য়েছ, ইট ইজ আৱাৰ এজ অল্ড কাষ্টম. এই কথাটো কোনে কৈছিলে? ডেফিনেটলি মহেনে কৈছিলে. আৰু এইটো কোনটো পেৰাগ্ৰাফত আছে? পেৰাগ্ৰাফ নাম্বাৰ 3, হয়নে? ঠিক তেনেধৰণে তোমালোকে বাকীকেইটা কৰিবা, ৰাইট? আৰু 6 নম্বৰত আছে লেটছ লাৰ্ণ চাম গ্ৰামাৰ. গ্ৰামাৰ পাৰ্টটো মই এতিয়া নকৰোঁ, যিহেতু তোমালোকৰ লগত ট্ৰেনজেকশ্যন কৰিবলৈ মোক এটা নিৰ্ধাৰিত সময় দিয়া হৈছিলে, সেই সময়ৰ ভিতৰত মই ইমানখিনি কথা তোমালোকৰ লগত আলোচনা কৰিলোঁ. এতিয়া যদি তোমালোকৰ কিবা যদি জানিবলৈ মন আছে বা কিবা সুধিবলগীয়া আছে, ইফ ইউ হেভ এনি কুৱেৰি দেন ইউ কেন আস্ক মি, অ'কে? মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভালদৰে পঢ়া শুনা কৰিবা,
এইকেইদিন তোমালোকৰ বহুত পাঠ এতিয়া চিলেবাছৰ পৰা কমাই দিয়া হৈছে যিহেতু আমাৰ বেছি সময় আমাৰ হাতত নাই গতিকে যিকেইটা পাঠ তোমালোকৰ বাবে দিয়া হৈছে সেইকেইটা তোমালোকে ঘৰত অকণমান পঢ়িবা তোমালোকৰ ওচৰ পাজৰ জনা শুনা ব্যক্তিৰ ওচৰলৈ যাবা দুই এটা কথা সুধিবা তেওঁলোকেও তোমালোকক ক'ব পাৰিব আৰু ৰেডিঅ' ব্ৰহ্মপুত্ৰৰ জৰিয়তেও তোমালোকক এই ক্লাছবিলাক আগবঢ়াই থকা হ'ব নিয়মীয়াকৈ গতিকে তোমালোকে শুনিবা সেইবিলাকৰ পৰা যথেষ্ট উপকৃত হ'বা আৰু এই আপাহতে মই যিহেতু আমাৰ অনুষ্ঠান শেষ হ'বলৈ হৈছে গতিকে ব্ৰহ্মপুত্ৰ কমিউনিটি ৰেডিঅ'ৰ সমূহ কৰ্মকৰ্তালৈ মই অশেষ ধন্যবাদ জনাইছোঁ আমাৰ ডিব্ৰুগড় জিলা প্ৰশাসনক ধন্যবাদ জনাইছোঁ আমাৰ ডিব্ৰুগড় জিলাৰ শিক্ষা বিভাগক তেওঁলোকে এনেকুৱা এটা যে সহযোগিতা ৰেডিঅ' ব্ৰহ্মপুত্ৰৰ লগত কৰি পেলাই ছাত্ৰ ছাত্ৰীসকল উপকৃত হোৱাকৈ এনেকুৱা ব্যৱস্থা কৰিছে গতিকে ভাল লাগিছে তেওঁলোকলৈ ধন্যবাদ জনাই আৰু মই ব্যক্তিগতভাৱে মই বহুত সুখ অনুভৱ কৰিছোঁ আজি যে মই এই পাঠটো ছাত্ৰ ছাত্ৰীসকলৰ লগত আলোচনা কৰিবলৈ সুযোগ পালোঁ গতিকে সদৌ শেষত সকলোলৈ ধন্যবাদ আৰু কৃতজ্ঞতা জনাই মোৰ আজিৰ পাঠদান ইমানতে সামৰিছোঁ নমস্কাৰ শ্ৰোতাবন্ধু আমাৰ ৰেডিঅ' পঢ়াশালী অনুষ্ঠানটি সামৰিবলৈ সময় হৈছে আজিৰ ৰেডিঅ' পঢ়াশালী অনুষ্ঠানৰ জৰিয়তে আমাৰ ষ্টুডিঅ'ত উপস্থিত আছিল ডিব্ৰুগড় লাহোৱাল শিক্ষাখণ্ডৰ চাউলখোৱা মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষাগুৰু শ্ৰীযুত ডিম্বেধৰ চেতিয়া ছাৰ আৰু ছাৰে আজি বিশেষভাৱে ক্লাছ 7 অৰ্থাৎ সপ্তম শ্ৰেণী ছাত্ৰ ছাত্ৰীসকলৰ ইংৰাজীৰ বিষয়ৰ লেচন নম্বৰ 2 পাঠদান আগবঢ়ালে ছাৰে বৰ সুন্দৰকৈ অসমীয়াত কাহিনীটো ক'লে আমাৰ ছাত্ৰ ছাত্ৰীসকলে নিশ্চয় আজি বহুত ভাল পালে আজি বৰ সুন্দৰকৈ কাহিনীটো ক'লে কাহিনীটোৰ জৰিয়তে মাঘৰ বিহু উৰুকাৰ ছবিখন আমাৰ সকলোৰে চকুৰ আগত ভাহি আহিছিল আৰু ইয়াৰ পাছতেই ছাৰে বৰ সুন্দৰকৈ পাঠদান আগবঢ়ালে তাৰ বাবে ছাৰক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আমাৰ অনুষ্ঠান শুনা ছাত্ৰ ছাত্ৰীসকলক লগতে আমাৰ শিক্ষা বন্ধু বান্ধৱীসকলকো বহুত বহুত ধন্যবাদ জ্ঞাপন কৰি আজিৰ ৰেডিঅ' পঢ়াশালী অনুষ্ঠানটি ইমানতে সামৰিছোঁ নমস্কাৰ এয়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে পাঠভিত্তিক অনুষ্ঠান ৰেডিঅ' পঢ়াশালী